একচুয়ালি মই আজি মাইক্রোফোনটো আনিব পাহৰিলোঁ, তাৰ কাৰণে চানু নাহিব পাৰ ভালদৰে আৰু আপোনালোকক কি কি বাৰু দেখুৱাই আছোঁ। এয়া মই আহি আছোঁ বৰ্তমান আৰু এতিয়া যিটো টংলাটো মহিলাপাৰা ৰোড হাইৱে বনাই আছে আপোনালোকক সেইটো দেখুৱাই দিম অলপ কি পাৰোঁ। আপোনালোকে ভিডিঅ'টো স্কিপ নকৰিব, ভালদৰে চাই যাওঁ। ৱেলকাম বেক টু মাই ইউটিউব চেনেল। আৰু বহুত দিনৰ মূৰত ভিডিঅ' এটা বনাম বুলি ভাবিছোঁ। আৰু ক'ত গৈ আছোঁ, কিয় গৈ আছোঁ আপোনালোকক দেখুৱাই আছোঁ। আমাৰ চকত মানে টেনেট খেলা হৈ আছে, ক্ৰিকেট খেলা হৈ আছে, ক্ৰিকেট খেলা চাবলৈ যাম আৰু টিম্পুটাও আহিব বোলে, তাত তাক লগ কৰিম। কি হয় আপোনালোকক দেখুৱাই আছোঁ, ব'লক তেতিয়া আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। দেখিবলৈকে ধুনীয়া লগা হৈছে আৰু একচুৱেলি ৰাস্তাটোত বহুত ডাঙৰ কৰিছে, হাইৱেও কৰিব, ফ'ৰ লেন যুক্ত হ'ব ৰাস্তাটো, সেইটো কাৰণে বহুত ডাঙৰ কৰি দিছে। মই ইতিমধ্যে খেলপথাৰত আহি পালোঁ আৰু খেলপথাৰ খেল আৰম্ভ হৈ যাব, চাৰিটা বজাত প্ৰায় আৰম্ভ হৈ যাব। তাৰপিছত ব্যৱস্থা কৰি থকা হৈছে, কাম কৰি আছে, আপোনাক ফিল্ডখন দেখুৱাই দিছোঁ দিনতে আৰু ৰাতিপুৱা খেল আৰম্ভ হৈ যাব। আৰম্ভ হৈ গ'ল খেলাৰ, এই সময়ত খেলা এতিয়া দেখুৱাম, খেলা আৰম্ভ হৈ গ'ল আমাৰ। How are you? I have an art mind. Dalong ghat. Cricket and the cricket club. I have an art mind. Honorable audience. I have an art mind. All participants. I'm gonna get you to the side of the town.